Rebirth, solution to all problem. Channeloloi swagatham janaisu an eta video hoite satyati okol YouTube video ami an eta guruttopurno totha dorkari bikoy alochona kori ei bikoy ti hoise amar panchom shreni orthat class 5 or notun gonitor part 6 your horon bikoy ti horon bikoy ti আমি কেনেকৈ অতি সহজভাৱে আৰু শুদ্ধকৈ আমি তাৰ পাকফল আৰু পাক্ষেপ উলিয়াব পাৰি তাকে আলোচনা কৰিম। অৰ্থাৎ হৰণ প্ৰক্ৰিয়াত পাক্ষেপ আৰু পাকফল উলিয়াৰ অতি সহজ পদ্ধতি আমি ইয়াতে আলোচনা কৰিম। তো আহাচোন ছাত্ৰ-ছাত্ৰীসকল, সোনকালে তোমালোকে বহি আৰু কিতাপ লৈ প্ৰস্তুত হোৱা। আমি আজি আৰম্ভ কৰিছোঁ হৰণ প্ৰক্ৰিয়াৰ বাকফল আৰু বাক্যে উলিওৱাৰ পদ্ধতি, যি আমি মুখে মুখেই উলিয়াই দিম। তো দেৰি নকৰাকৈ ষ্টাৰ্ট কৰিছোঁ আজিৰ বিষয়টো। কিন্তু আমি একেবাৰে সহজভাৱে বাকফল আৰু বাক্যে ওলাব পাৰি যদিহে সেই হৰণটো 10 বা 100 বা 1000 হৰণ কৰিবলগীয়া হয়। তেতিয়া যদি, অৰ্থাৎ যদি ভাজকটো 10 বা 100 বা 1000 হয়, তেতিয়া আমি পাখে আৰু বাকফল উলিয়াটো একেবাৰে সহজ। তো আহাচোন আমি কেনেকৈ 10 আৰু 10 বা 100 বা 1000 হৰণ কৰিলে বাকে কেনেকৈ অতি সহজ উঠি উলিয়াব পাৰি ইয়াতে চাই লোৱা। তো ইয়াতে চোৱা, ইয়াতে তোমালোকৰ কিতাপত দিছে পেজ নম্বৰ 80, ইয়াতে চাব পাৰিবা। প্ৰথমতে যিটো দিছে আমাক, ঠিক আছে, বাকফল আৰু বাক্যে মুখে মুখে উলিয়াও আশা, একেবাৰে আমি মুখে মুখে উলিয়াই দিব পাৰি, ইয়াতে কোনো অংক কৰিবৰ দৰকাৰ নাই। ইয়াতে চোৱা 10 আছে, 10 দহেৰে ভাগ কৰিব লাগে 21ক। তো যেতিয়া আমি 10ৰে 21ক ভাগ কৰিম, ইয়াত চাব লাগিব ভাজকটো 10, ইয়াতে কি আছে 10 আছে, আমি জানো 10ৰে একেবাৰে সহজ মুখৰে উলিয়াব পাৰি, 10 বা 100ই হওক বা 1000ই হওক কেনেকৈ উলিয়াব পাৰে, 10ত এটা শূন্য আছে। সেইকাৰণে এককত যিহেতু শূন্য আছে, তো একৰ ঘৰত শূন্য থাকিলে, একৰ লগত এককৰ ঘৰত শূন্য থাকিলে সেই শূন্যত আমি ধৰিব লাগিব ইয়াতে, ইয়াতে ভাজ্য যিটো আছে, ভাজ্যৰ এককৰ ঘৰত কি আছে, এক আছে। অৰ্থাৎ একৰ লগত যিটো আমি শূন্য আছে একক ঘৰত, ইয়াতো ইয়াত চাব লাগিব ভাজ্য কি আছে, এক আছে। গতিকে এই শূন্য একক কি কৰিব, বাক্যে বনাই দিব। তো বাক্যে কিমান হ'ব, ইয়াতে এক হ'ব, আৰু ইয়াতে ৰৈ গ'ল কিমান, 2। তো 2টো দহকৰ ঘৰত আছিলে, সেইকাৰণে ইয়াতে কি ওলাব, 2টো বাকফল ওলাব। আমি, অৰ্থাৎ আমি কি গম পালোঁ, 10ৰে হৰণ কৰিলে বাকফলটো কি হয়, বাকফলটো কি হয়, এককৰ ঘৰৰ ভাত দি হয়। অৰ্থাৎ এককৰ ঘৰত যিটো আছিলে, এক আছিলে, এইটো বাক্যে হ'ব, আৰু বাক আৰু যিটো ৰৈ গ'ল 10ক বা 100ত যি থাকিব, সেইটো বাকফল হ'ব, অৰ্থাৎ 2 বাকফল। ইয়াতে তেনেকৈ ইয়াত আৰু এটা আমি লৈছোঁ, 2 নম্বৰটো তোমালোকে নিজে কৰিবা। 3 নম্বৰত চোৱা, ইয়াতো 10ৰে হৰণ কৰিব দিছে, অৰ্থাৎ 10ৰে হৰণ কৰিলে আমি জানো যে এককৰ ঘৰৰ বাদ দি বাকীকেইটা বাকফল হয়। ইয়াতে চোৱা কৰি দিয়া আছে, এককৰ ঘৰত কি আছে, এক আছে, এই 7 আছে, গতিকে এই 7টো বাদ দি বাকী 10ক 100ক 1000 এইকেইটা কি হ'ব, বাকফল হ'ব, ইয়াতে লিখা আছে। তেনেদৰে আমি চাব পাৰোঁ, যদি 100ৰে হৰণ কৰিবলগীয়া হয়, ভাজক যদি 100 হয়, তেতিয়া কি হ'ব, ইয়াতে চোৱা একক 10ক, 10লৈকে শূন্য আছে, গতিকে ইয়াতো কি কৰিব লাগিব, 10লৈকে আমি বাদ দিব লাগিব। তো 10লৈকে বাদ দিলে কি থাকিব, 4 থাকিব, একক 10ক 100ত কি হৈ ৰৈ গ'ল, 4, চ' 4 হৈ যাব বাক ফল। আৰু বাকী যিটো 2টা শূন্য আছিল, সেই শূন্য 2টা নিলিখি আমি এটা শূন্য এটা লিখিলেই হয়, তো আমি লিখি দিলোঁ বাক হে। তেনেকৈ ইয়াতো চোৱা কৰি দিয়া আছে, 6 নম্বৰত কৰি দিয়া আছে, 100 আছে, ইয়াতে 2টা শূন্য আছে, অৰ্থাৎ একক 10লৈকে আছে, 10লৈকে থাকিলে ইয়াতো 10লৈকে বাদ দিব লাগিব, যিটো ভাজ্য আছে একক 10ক, এই 12 বাদ দি আমি কি থাকিব, 5 আৰু 7 থাকিব, 57, তো ইয়াতে আমি 57 লিখি দিছোঁ চোৱা, আৰু 12টো কি হৈ গ'ল, বাকফল বাকে হৈ গ'ল।
তেনেকৈ আমি 1000 হৰণ কৰিলে 1000ত একক দহক হতক লৈকে 3টা শূন্য আছে গতিকে হতক লৈকে আমি বাদ দিব লাগিব একক দহক হতক হতক লৈ বাদ দিলে কি থাকি গল হাজার আৰু যুত থাকি গল এই দুটা বাকফল হ'ব আৰু হতক লৈকে কেনে কিয় বাদ দিলো কাৰণ ইয়াতে 1000ত 3টা শূন্য আছে একক দহক হতক লৈকে আছে গতিকে এই একক দহক হতক লৈকে কিটা বাক্যে হ'ব গতিকে ইয়াতে সোৱাল লিখি দিছে তেনেকৈ অতি সহজে তোমালোকে এইটো কৰিব পাৰিবা। আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। পৰৱৰ্তী আৰু কিছুমান অতি টান বিষয় আলোচনা কৰিম। এইটো একেবাৰে সহজ বিষয় আছিল, তোমালোকে অতি সহজে মুখে মুখে উলিয়াই কৰি ল'ব পাৰিবা। তো আশা কৰিছোঁ এইটো অলপ তোমালোকে বুজিব পাৰিছা মুখে মুখে কেনেকৈ আমি সহৰণ কৰি উলিয়াব পাৰোঁ বাকফল বাক্যে। পৰৱৰ্তী ভিডিঅ'ত লগ পাম। ভালে থাকিবা আৰু সুস্থ থাকিবা। ধন্যবাদ। আপোনালোকৰ যদি আৰু অধিক ভিডিঅ' অৰ্থাৎ পৰৱৰ্তী টপিকছবিলাকৰ ভিডিঅ'বিলাক আপোনালোকে পাব বিচাৰে তেন্তে আপোনালোকে আমাৰ চেনেলৰ ছাবস্ক্ৰাইব বটনটো আৰু লাইক বটনটো ক্লিক কৰি ছাবস্ক্ৰাইব আৰু লাইক কৰি দিয়ক।